নমস্কাৰ বন্ধু বান্ধৱীসকল ইতিমধ্যে ভালখিনি কেণ্ডিডেটৰ লগতে ছাত্ৰ ছাত্ৰীয়ে মোক এইকেইদিন কৈ আছে নীটৰ ওপৰত দাদা এটা ভিডিঅ' লাগে কাট অফ ৰিলেটেড চ' বন্ধু বান্ধৱীসকল অপেক্ষাৰ অন্ধ কৰিলে আজি এইটো ভিডিঅ'ৰ জৰিয়তে আপোনালোকক নীট টু থাউজেণ্ড টুৱেণ্টি টুত এক্সপেক্টেড কাট অফ কিমানমান হ'ব পাৰে তাৰ ওপৰত ফুলি ডিটেইল ক'ম বা আমি আলোচনা কৰিম বস্তুখিনি চ' ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ চাব স্কিপ কৰি কৰি চালে একো বুজি নাপাব মই বস্তুখিনি ফুলি ডিটেইল উইথ প্ৰুফ আপোনালোকৰ সন্মুখত চাম যে কিমানখিনি বস্তু কিমানখিনি কাট অফ কিবা যাব পাৰে বা কাট অফ কমিব নোৱাৰিব চ' ইয়াৰ আগতে ভিডিঅ'টোত দীঘলীয়া নকৰোঁ মেইন টপিকৰ ফালে আগতে একেবাৰে সহজ ভাষাত বুজাবলৈ চেষ্টা কৰিম আমি জানি ল'ব লাগিব যে আমাৰ ট'টেলি চিট কেপাচিটি কিমান আছে আমাৰ অসমৰ ক্ষেত্ৰত যিহেতু আমি আছাম ষ্টেটৰ গভ ষ্টেট গভাৰ্মেণ্ট মেডিকেল কলেজৰ কথা কৈ আছোঁ চ' সেই হিচাপে আমি অসমত কেইখন মেডিকেল কলেজ আছে আমি জানিব লাগিব আৰু প্ৰতিখন মেডিকেল কলেজতে কিমানটাকৈ ছিট কেপাচিটি আছে আমি সেইটোও জানিব লাগিব আমাৰ অসমত প্রতি কলেজ মিলিয়ে নখ স্টেট গভর্নমেন্ট মেডিকেল কলেজ আছে সেই নখন স্টেট গভর্নমেন্ট মেডিকেল কলেজের সিট কপাশিটি আমি এবাৰ চাই লোক জিএম সি অর্থাৎ গুহী মেডিকেল কলেজ গুহীত আছে এইখনত আপোনালোকৰ সিট কপাচিটি আছে টু হান্ড্রেড এ এম সি আসাম মেডিকেল কলেজ ডিব্ৰুগড় টু হান্ড্রেড সিট ক্যাপাসিটি জে এম সি যহাত মেডিকেল কলেজ ইয়ার আপোনালোকৰ সমুদায় ওয়ান থাউজ ওয়ান হান্ড্রেড টুয়েটি ফাইভ সিট কপাশিটি আছে নেক্সট আছে আমার এসএমসি শিলচর মেডিকেল কলেজ ইয়াত আপোনালোকৰ এম বাবে ওয়ান টুয়েণি ফাইভ সিট কপাশিটি আছে নেক্সট আছে এফ এফ এম এম সি

আমাৰ আছাম ষ্টেট গভাৰ্ণমেণ্ট মেডিকেল কলেজত সমূহীয়া বাৰশটা চিট কেপাচিটি আছে সেই হিচাপে আমি এইখিনি কেটেগৰী ৱাইজ নাচাওঁ ষ্টেট গভাৰ্ণমেণ্টত মানে এনেকুৱা নহয় যে কেটেগৰী ৱাইজ চিট চাম আমি সেনেকুৱা নহয় মানে কেনেকুৱা যে আমাৰ কিমান এটা মাৰ্ক পালে বা কিমান মাৰ্কত আমি এখন কলেজ পাব পাৰোঁ ষ্টেট গভাৰ্ণমেণ্ট চ' সেই হিচাপে আমি আলোচনা কৰিম কেটেগৰী ৱাইজ নাচাওঁ যে এইটো কেটেগৰীৰ বাবে ইমান মাৰ্ক লাগিব সেইটো মই আগতীয়াকৈ আপোনালোকক জনাই দিওঁ যদিহে আপোনালোকক কেটেগৰী ৱাইজৰ ভিডিঅ' লাগে তাৰ ওপৰতো ভিডিঅ' আনি দিম মই টেনশ্যন নল'ব জাষ্ট কমেণ্ট ডাউন কমেণ্ট কৰিলে আপোনালোকে পাই যাব আপোনালোকৰ কমেণ্টৰ ওপৰতে এইটো ভিডিঅ' বিশেষভাৱে বনোৱা হৈছে এতিয়া আমি গম পালোঁ আমাৰ বাৰশটা চিট কেপাচিটি আছে সেই হিচাপে আমি যিহেতু ষ্টেট গভৰ্ণমেণ্টত চাইছোঁ আমি টু থাউজেণ্ড টুৱেণ্টি ওৱানত ডাটাখিনি এলাই এনালিচিছি কৰোঁ এতিয়া যে টু থাউজেণ্ড টুৱেণ্টি ওৱানত বাৰশ ৰেংকত বা কিমানখিনি ৰেংকত কিমান নাম্বাৰ পাইছিল চ' সেই হিচাপে আমি নিজৰ মোবাইল স্কুলৰ ফালে আগবাঢ়োঁ তো বন্ধু বান্ধবীক এইখন আছে আমার আসাম স্টেট নিট ইউ জি মেট লিস্ট ফর এম বিএস এন্ড বিডিএস টু থাউজেন্ড টুয়েন্টি ওয়ান সে হয় টু থাউজেড টুয়েন্টি টু ছেশনটা মানে বর্তমান ভিডিও বানান টু থাউজেন্ড টুটে ওয়ান চাব লাগল টু থাউজেন্ড টুয়েট ওয়ান ডাখানি আমি পো প্রথমে এনালিচিস করেও ইত্যাত আপনার যেহেতু টিেট রংক অর্থাৎ চাই আছে সো ইয়াত আপনার স্টেট রেক রোল নাম্বার কেন্ডিডেট নেম সিক্স কেটেগরি নিটস্কোর পার্সেন্টেজ আরট রেক ইয়াত আপনার ডিভাই মানে পার্ট পার্ট করে জনোৱা আছে যেহেতু আমি স্টেট গভর্নমেন্টর চাইছো আমি আমাৰ অসমৰ আমার ফার্স্ট স্টেট রেঙ্ক কোনে পাইছে অর্থাৎ হাইয়েস্ট মার্ক কোনে পাইছে মনত রাখি রেঙ্ক মানে হাইয়েস্ট মার্ক একবারে হাইয়েস্টর যোনে পাইছে তোর মানে মার্ক হয়েছে টু থাউজেন্ড টুয়েনটি ওয়ানক সিক্স থার্টি সেভেন তেওঁ নীটত ৰেং ৰেংক পাইছে ছিক্স থাৰ্টি চেভেন আৰু তেওঁৰ মাৰ্ক হৈছে ছিক্স এইট্টি ফাইভ অসমৰ পৰা ছিক্স এইট্টি ফাইভ মাৰ্কত হায়েষ্ট মাৰ্ক আছে তেওঁৰ ৰেংক হৈছে ওৱান্সত ঠিক তেনেদৰে আপোনালোকে ইয়াত চাই চাই আহি থাকিব যিমান তললৈ যাই থাকে আপোনালোকৰ ৰেংকবিলাক সিমানে বাঢ়ি বাঢ়ি গৈ থাকিব আৰু নীটৰ মাৰ্কটো সিমানে বাঢ়ি বাঢ়ি গৈ থাকিব মনত ৰাখিব চ' সেই হিচাপে মানে আমাৰ হায়েষ্ট মাৰ্ক হৈছে মানে দেখুৱালোৱে এতিয়া আমি আহিব যে বাৰশ ৰেংক আমাৰ ট'টেলি চিট কেপাচিটি আছে বাৰশ সেই হিচাপে যদি আমি চাব লৈ যাওঁ বাৰশ ৰেংক কিমানত আছে আমি চাব লাগিব এই পি ডি এফটোত আপোনালোকে পাৰিলে মই টেলিগ্ৰাম গ্ৰুপত এই পি ডি এফটো দি দিম তাৰে পৰা আপোনালোকে এই পি ডি এফটোৰ পৰা চাই ল'ব চ' ইয়াত আপোনালোকক দেখিবলৈ পাইছে ষ্টেট ৰেংক বাৰশ ষ্টেট ৰেংক বাৰশ যোনে বাইছে লাষ্ট ইয়াৰ টু থাউজেণ্ড টুৱেণ্টি ওৱানত তেওঁৰ ৰেংক হৈছে বাৰশ আৰু তেওঁৰ নীটত স্ক'ৰ কৰিছে ফ'ৰ ছেভেণ্টি ফাইভ তেওঁ নিটৰ স্ক'ৰ হৈছে ফ'ৰ ছেভেণ্টি ফাইভ আৰু নীটত তেওঁৰ ৰেংক হৈছে ওৱান লাখ ওৱান লাখ ছেভেন থাউজেণ্ড টু হাণ্ড্ৰেড থাৰ্টি ওৱান লাখ ছেভেন থাউজেণ্ড টু হাণ্ড্ৰেড থাৰ্টি ৰেংক তেওঁ নীটত পাইছে আৰু তেওঁ নিটত মাৰ্ক পাইছে ফ'ৰ ছেভেণ্টি ফাইভ আৰু তেওঁৰ কেটেগৰী আছিল জেনেৰেল ই ডাব্লিউ যদি আপোনালোকে জেনেৰেল ই ডাব্লিউ এছ হয় এইবাৰো কিমানমান লাগিব পাৰে আমি সেইটোও আলোচনা কৰিম পোনপ্ৰথমতে কিন্তু আমি জানি ল'লোঁ যে আমাৰ যদিহে লাষ্ট ইয়াৰৰ নীটত যিবিলাকে পাইছিল তেওঁৰ বাৰশটা চিটকে পাইছে আছাম ষ্টেট গভৰ্ণমেণ্ট মেডিকেল কলেজত তেওঁলোকৰ ফ'ৰ চেভেণ্টি ফাইভ বা ফ'ৰ চেভেণ্টিৰ আশে পাশে যিখিনি কেণ্ডিডেট আছিল তেওঁলোকে পাই গৈছিল আৰু ফ'ৰ ছেভেণ্টি বুলি কিয় ক'লোঁ এই ক্ষেত্ৰতো জনাই দিওঁ কিছুমান কেণ্ডিডেটৰ ধৰক কিবা ফাইনেন্সিয়েল প্ৰব্লেম বা বিভিন্ন ধৰণৰ অসুবিধাৰ বাবে যাব নোৱাৰে বা বিভিন্ন ক্ষেত্ৰত কিছুমানে নাযায় দুই তিনিটা ষ্টুডেণ্ট চ' সেই হিচাপে পাছলৈ আপোনালোকে ফ'ৰ চেভেণ্টি ৰেংকলৈও পাই যায় বাইদেউৱে এছ চি এছ টিৰ বাবে কেনেকুৱা এদৰে আপোনালোকে কেটেগৰী ৱাইজ যদি ভিডিঅ' লাগে তাৰ ওপৰতো মই অতি সোনকালে ভিডিঅ' আগবঢ়াবলৈ চেষ্টা কৰিম কমেণ্ট নাওঁ তাৰ ওপৰতো অতিকৈ অতি সোনকালে ভিডিঅ' পাব যদিহে নিট ৰিলেটেড আপডেটবিলাক আপোনালোকে সময়ে সময় লাগে এতিয়া আপোনালোকে ডেছক্ৰিপশ্যন বক্সত আমাৰ অফিচিয়েল হোৱাটছআপ গ্ৰুপৰ লিংক পাব জইন্যাউট কাৰণ তাত আমি আপোনালোকক ৰেগুলাৰলি নিট ৰিলেটেড আপডেটবিলাক সময়ে সময়ে দি থাকিব আজিলৈ ইমানে আকৌ এটা ভিডিঅ' নিবলৈ চেষ্টা কৰিম জয় আয়স